মুখ্যমন্ত্রীর আশ্বাসৰ পিছতে হজাৰ বিশেষভাৱে সক্ষম প্ৰিয়া দাসলৈ সাহায্য প্ৰশাসনৰ বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু উপায়ুক্ত 25,000 টকা এককালীন সাহায্যৰ চেক প্ৰদান কৰিলে প্ৰিয়া দাসক এদিনৰ ভিতৰতে প্ৰিয়াৰ নামত মুকলি কৰা হ'ল এটা বেংক একাউণ্টটো আৰু এই একাউণ্টতে প্ৰদান কৰা হৈছে ধনৰাশি সোমবাৰে হুজাইত বান পৰিদৰ্শন কৰিবলৈ যাওঁতে বিশেষভাৱে সক্ষম প্ৰিয়াই মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি চৰকাৰী সাহায্য নোপোৱা বুলি আক্ষেপ প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰীয়ে প্ৰিয়াক সাহায্য প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছিল আৰু এই আশ্বাসৰ পিছতে বেংক Account খুলি প্ৰশাসনে প্ৰিয়াক দিলে 25,000 টকা ধন লাভ কৰি মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে প্ৰিয়া দাসে কলংৰ প্ৰলয়ংকাৰী বানে বিধ্বস্ত কৰিলে ৰহাৰ এটা গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যালয় বানে বহুতৰে ঘৰ দুৱাৰ হাজাৰ হাজাৰ লোকৰ খেতি পথাৰেই নহয় ৰহাত কলংৰ বানে বিধ্বস্ত কৰিছে বিভিন্ন ঠাই বিস্তৰ ক্ষয়ক্ষতি কৰিছে ৰহাস্থিত মহকুমা কৃষি বিষয়ৰ কাৰ্যালয়টো পানীৰ বুৰ যোৱা কাৰ্যালয়টো তেতিয়া শুকাইছে পানী কিন্তু পানী শুকোৱাৰ পিছতে কাৰ্যালয়টো প্ৰায়বোৰ কোঠাৰ মজিয়া খণ্ড বিখণ্ড হৈ গৈছে বহি গৈছে পকী মজিয়া ফাট মেলিছে বেৰবোৰত বিনষ্ট হৈছে আচবাব ইপিনে বিগত বানত মহকুমা কৃষি বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত প্ৰায় 1200 হেক্টৰ কৃষিভূমি বিনষ্ট হৈছে আৰু প্ৰায় 25,000 কৃষকৰ পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে এই মুহূৰ্তত আমি আপোনালোকক এই ঠাইলৈ লৈ যাবলৈ বিচাৰিছোঁ এই চৰকাৰী কাৰ্যালয়টো সম্পূৰ্ণৰূপে বিধ্বস্ত অৱস্থাত দেখা গৈছে বানপানী শুকাইছে যদিও কাৰ্যালয়ৰ আচবাব পত্ৰৰ পৰা আৰম্ভ কৰি মজিয়া বহি গৈছে মুঠৰ ওপৰত বানৰ বিভীষিকাৰ ছবিবোৰ স্পষ্ট সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কৰ শইকীয়াৰ সৈতে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ চৰকাৰী কাৰ্যালয়ৰ এই অৱস্থা তাত নিশ্চয় নথি পত্ৰবোৰো আছিল সেইবোৰো সম্ভৱতঃ যথেষ্ট তাতো ক্ষয়ক্ষতি হৈছে ভাস্কৰ হয় গীতাশ্ৰী চাওক মই বৰ্তমান উপস্থিত আছোঁ ৰহাৰ ৰহা মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ত আৰু ৰহা মহকুমা কৃষি বিষয়াৰ যি কাৰ্যালয় আছিল সেই কাৰ্যালয় কলঙৰ বানে অধিক ক্ষতিগ্ৰস্ত কৰিছে বুলি ক'ব লাগিব বৰ্তমানো আজি ৰহা মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ৰ চৌহদ এতিয়াও বৰ্তমান পানী আছে মই মোক সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনালোঁ ইয়াৰ পৰিৱেশ বৰ্তমানো চৌহদত পানী ভৰি আছে আৰু তাৰ লগতে ক'ব লাগিব যে যি ৰহা মহকুমা বিষয়াৰ কাৰ্যালয় আছিল সেই মহকুমা বিষয়াৰ কাৰ্যালয়ৰ ভিতৰভাগ ইতিমধ্যে বহি গৈছে পকা ফাট মেলিছে মুঠৰ ওপৰত ক'ব গ'লে গোটেই ঘৰটো বৰ্তমান যিটো ঘৰত তেওঁলোকে ৰহা মহকুমা বিষয়াৰ কাৰ্যালয় চলাই আছিল সেই কাৰ্যালয় বৰ্তমান ক্ষতিগ্ৰস্ত হৈছে বুলি ক'ব লাগিব বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে কিন্তু তেওঁলোকৰ যি নথি পত্ৰ আছিল যি কাগজ পত্ৰ আছিল সেইসমূহো নষ্ট হৈছে একো উলিয়াব পৰা নাছিল যিহেতু যি ভয়ংকৰ বান আহিছিল কলঙৰ বানে তেওঁলোকৰ সকলো নথি পত্ৰ নিশেষ কৰি পেলাইছিল আৰু সকলোতকৈ ডাঙৰ কথা হৈছে এতিয়া বৰ্তমান তেওঁলোকে ইয়াত কাৰ্যালয় আছে যদিও ইয়াত কাম চলা নাই তেওঁলোকৰ কাম চলি আছে কোনোবা ধাবাত নহ'লে ৰহা চক্ৰ বিষয়াৰ কাৰ্যালয়ত কিন্তু তেওঁলোকে বহুতো জিলা প্ৰশাসনত অনুনয় বিনিময় কৰিছে তেওঁলোকৰ যি কাৰ্যালয় সেই কাৰ্যালয়টো ইয়াৰ পৰা স্থানান্তৰিত কৰিবৰ বাবে অস্থায়ীভাৱে বেলেগ স্থানলৈ নিবলৈ কিন্তু তেওঁলোকৰ যি অনুনয় বিনিময় সেই অনুনয় বিনিময় বৰ্তমানলৈকে জিলা প্ৰশাসনে লোৱা নাই তেওঁলোকে কৃষি বিভাগৰ বিষয়ববীয়ে কৰি এই বিষয়ে অৱগত কৰিছে কিন্তু মোৰ সতীৰ্থই দেখুৱাইছে সমগ্ৰ পৰিৱেশ কেনেধৰণৰ অৱস্থা হৈছে ৰহা যি মহকুমা বিষয়াৰ কাৰ্যালয় সেই কাৰ্যালয়টোৰ ভিতৰ চৰা বৰ্তমান সম্পূৰ্ণভাৱে বহি গৈছে খণ্ড বিখণ্ড হৈছে পকা এক অৱৰ্ণনীয় পৰিৱেশ বুলি ক'ব লাগিব যিহেতু মই এগৰাকী বিষয়া আছে তেওঁৰ লগত পোনে পোনে কথা পাতিম এই বিষয়ত কলঙৰ বানে বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিছে আপোনালোকৰ কাৰ্যালয় বান সোমোৱাৰ পিছত যি কাগজ পাতি আছিল নথি পত্ৰ আছিল সেইবোৰ কি হ'ল আচলতে হয় যোৱা দুটা প্ৰলয়ংকাৰী বানপানীয়ে আমাৰ এই কাৰ্যালয়টো যথেষ্ট ক্ষতি সাধন কৰিছে আৰু এই বানত আমাৰ কাৰ্যালয়টো বেয়াকৈ ক্ষতিগ্ৰস্ত কৰিছে আৰু মুখ্য যিটো আমাৰ কাৰ্যালয় ইয়াৰ আমাৰ মজিয়াখন বেয়াকৈ বহি গৈছে ইয়াত কোনো কাম কৰাৰ পৰিৱেশ নাই ইয়াৰ বিষয়া কৰ্মচাৰীসকলে এতিয়া ইয়াত বহিবলৈ কোনো সুযোগ নাই আৰু সেইকাৰণে আমাৰ যিবিলাক হেৰি কৃষি উন্নয়ন বিষয়াসকলে তেওঁলোকৰ বহুত যথেষ্ট কাম কিন্তু তেওঁলোকে ধাবা নাইবা চাৰ্কুল অফিচৰ কেতিয়াবা ৰুমত বহে কেতিয়াবা ধাবাত বহে এনেকৈ বহি তেওঁলোকৰ কাৰ্য সমাপন কৰিবলগা হৈছে গতিকে এই সম্পৰ্কে আমি বিভাগীয় কৰ্তৃপক্ষক আমাৰ জিলা কৃষি বিষয়াৰ জৰিয়তে জনাইছোঁ কিন্তু এতিয়ালৈকে তাৰ ফল অহা নাই আমি আমাৰ আপোনালোকৰ এই চেনেলৰ জৰিয়তে আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ উৰ্ধতম কৰ্তৃপক্ষই ইয়াৰ সোনকালে এটা ব্যৱস্থা কৰি দিয়ে আৰু বিশেষভাৱে আমাৰ যেতিয়ালৈকে ইয়াৰ মেৰামতি নহয় তেতিয়ালৈকে যাতে এটা ভাড়া ঘৰ হ'লেও ব্যৱস্থা কৰি দি আমাৰ কাৰ্যালয়টো সুচাৰুৰূপে চলাত এটা সুবিধা কৰি দিয়ে
এখিনি যিসমূহ নথিপত্ৰ আছিল আচলতে বানৰ পূৰ্বে সেইসমূহ কি হ'ল? নথিপত্ৰ মানে আমাৰ বিশেষকৈ পি এম কিষাণৰ কিছুমান ফৰ্ম এইবিলাক আমাৰ আছিল, তাৰে আমাৰ প্ৰায় 30% নথিপত্ৰ আমাৰ নষ্ট হৈ গ'ল আৰু সেইবিলাক এতিয়া আকৌ মানুহৰ পৰা উদ্ধাৰ কৰাত আমাৰ যথেষ্ট অসুবিধা হৈছে। মানুহৰ পৰা আকৌ নতুনকৈ সেইবিলাক ফৰ্ম ল'ব লগা হৈছে। বানপানীৰ সময়ত মানুহক বিচাৰি পোৱাও টান, ফোনৰ কানেকশ্যনো নাই আৰু এইবিলাক বিচাৰিবলগীয়া হৈছে। আমাৰ যথেষ্ট আমাৰ বিষয়াসকল অসুবিধাৰ সন্মুখীন হৈছে। যিহেতু ইয়াত কৃষিমন্ত্ৰী অতুল বৰাও ইয়াত আহি উপস্থিত হৈছিল, তেওঁক আপোনালোকে এই বিষয়ে অৱগত কৰিছিল নে নাই বিভাগীয় হিচাপে? আমি তেওঁলোকক এই বিষয়ে অৱগত কৰিছোঁ আৰু লিখিত আকাৰে আমি জিলা কৃষি বিষয়ৰ জৰিয়তে আমি সঞ্চালক মহোদয়লৈ ইতিমধ্যে জনাইছোঁ গোটেইখিনি কথা। যিহেতু এতিয়া বানৰ পিছত কৃষকক যথেষ্ট বীজ দিব লগা আছে, যথেষ্ট কাম বাঢ়িছে, আপোনালোকৰ এই কামবোৰ এতিয়া ধাবাত বা চকৰ বিষয় কাৰ্যালয়ত কেনেদৰে কৰিছে আচলতে? এইটো আৰু চকৰ বিষয়ত কাৰ্যালয়তো বহিবলৈ জাগা নাই, কেতিয়াবা ৰিলিফৰ মাল পত্ৰ আহি গ'লে ইয়াতে জাগা নোহোৱা হয়, তেতিয়া আকৌ গৈ ধাবাত বহিব লগা হয়। এইবিলাক বহুত অসুবিধাৰ সন্মুখীন হৈছে, ধাবাত বেলেগ বেলেগ মানুহ থাকে, গতিকে আমাৰ কিছুমান সেনেকে কামবিলাক কৰিবলগীয়াত পৰিছে, কিয়নো গোটেই কাৰ্যালয়টোৱে বানে যথেষ্ট তাত ক্ষয় ক্ষতি কৰিছে। চৰকাৰী কাৰ্যালয় এটা মজিয়াখন বহি গৈছে, দেৱালত ফাট মেলিছে। আমাৰ সতীৰ্থ ভাস্কৰে দেখুৱালে আপোনালোকক কি ধৰণৰ অৱস্থা আৰু চৰকাৰী কৰ্মচাৰীয়ে বিচাৰিছে যে তাত এটা সুব্যৱস্থা হওক, তাত যি কাৰ্যালয়ৰ ক্ষয় ক্ষতি হৈছে তাৰ বাবে এটা বিশেষভাৱে তাত এটা ব্যৱস্থা লৈ গোটেইখিনি পুনৰবাৰ ঠানঠিত লগোৱাৰ যাতে প্ৰক্ৰিয়াটো আৰম্ভ হওক সোনকালে। ধন্যবাদ ভাস্কৰ। মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা, প্ৰতিদিনে মজা। মানে পৰিৱৰ্তন হলো, তাৰ পাছত 2 কেজি, 4 কেজি, 8 কেজি, এতিয়া বৰ্তমান মই এনেকৈ দোকানখন চলাই আছো। কেৱল সাজসজ্জা বা আত্মৰক্ষাৰ কৌশলেৰে পিংকি অসম ব্যতিক্ৰম নহয়। পিংকি অসমে সদায় স্থানীয় লোকসকলক নিজৰ ব্যতিক্ৰমী ব্যক্তিত্বৰো পৰিচয় দি আহিছে। ভগৱানক আপুনি প্ৰত্যেকটো ক্ষেত্ৰতে নাম ল'ব পাৰে, যে ধূপ জ্বলালেই সন্তুষ্ট হ'ব, ভালকৈ দক্ষিণা দিলে সন্তুষ্ট হ'ব, মই এইটো নাভাবোঁ। সেই পইচাৰে মই অনাহাৰ যিবোৰ ব্যক্তি থাকে তেওঁলোকক দিবলৈ চেষ্টা কৰোঁ। জাৰৰ দিনত কম্বল, গৰমৰ দিনত আঁঠুৱা এখনকৈ যদি মই 10 ঘৰ মানুহকো দিব পাৰোঁ, তেতিয়াহ'লে মই মোৰ মই নিজকে গৌৰৱ কৰি ক'ব পাৰোঁ সেইটো মই ভাল কাম কৰিছোঁ বুলি। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এনডিএৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৰ সৈতে আছে অসম সংযোগ। কি এই সংযোগ? ৰাষ্ট্ৰপতি হোৱাৰ পথ প্ৰশস্ত ওড়িশাৰ আদিবাসী নেত্ৰী দ্ৰৌপদী মুৰ্মুৰ। অহা 18 জুলাইত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন। এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা দ্ৰৌপদী মুৰ্মু 16 বছৰ পূৰ্বে আহিছিল অসমৰ আলহী হৈ। 2006 চনত বিজেপি দলৰ প্ৰাৰ্থী দিগন্ত খাটোৱাৰৰ হৈ প্ৰচাৰ চলাবলৈ বিশ্বনাথলৈ আহিছিল দ্ৰৌপদী মুৰ্মু। বিশ্বনাথত থাকি নিৰ্বাচনী প্ৰচাৰ চলোৱা মুৰ্মু সেই সময়ত আহিছিল বহু স্থানীয় লোকৰ সংস্পৰ্শলৈ। বৰ্তমানৰ সাংসদ তেতিয়াৰ ছাত্ৰ নেতা পল্লৱলোচন দাসৰ ঘৰতো আহাৰ গ্ৰহণ কৰিছিল মুৰ্মুৱে। সেই সময়ত 7 দিন ধৰি দ্ৰৌপদী মুৰ্মুৰ সৈতে একেলগে থাকি নিৰ্বাচনী প্ৰচাৰ চলাইছিল ৰুক্মিণী কিষাণ বৰকটকী নামৰ এইগৰাকী মহিলাই। হোটেলৰ একেটা কোঠাতে থাকি একেলগে আহাৰ গ্ৰহণ কৰিছিল দুয়োৱে। দ্ৰৌপদী মুৰ্মুৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে মনোনীত হোৱাত যথেষ্ট সুখী অনুভৱ কৰিছে ৰুক্মিণীয়ে। মই 2006 চনত আমাৰ বিধানসভা ইলেকশ্যনত মানে প্ৰচাৰ মাধ্যমৰ যোগেদিহে মই চিনি পালোঁ আৰু তেখেতক ইয়াত প্ৰচাৰ চলাবলৈ আহিছিলে। আৰু প্ৰচাৰ চলাব আহোঁতেই মোক বিজেপি পাৰ্টিৰ যিখিনি জিলাৰ কৰ্মকৰ্তা আছিলে তেখেতসকলে মোক
চিনাকি করাই আর তখন থাকবলে এই সুযোগকণ দিছিল আর মানে বাইদর সাতদিনমান আসিল নারীর যে শক্তি আছে সেই শক্তিখিন যাতে আমি কোনেও নোয়ারিলে সেই বাইদে যাতে সেই নারী জাতির শক্তিটা দেখাই দিব পারে সেয়ে মই আশা করছো আগলে যাও আর আমার নারী জাতির যিখিনি পিছ পড়ি আছে সেইখিনি যাতে সুপথ দেখাই যাও। রাষ্ট্রপতি হওয়ার পিছত দ্রৌপদী মুর্মুক লগ করবল যাম বলে প্রত্যাশা ব্যক্ত করেছে রুক্মিণী বরকটকিয়ে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বগাকৈ বগলী বহলাই বহিছে, জাক জাক বগলীৰ সৌন্দৰ্যৰ মেলা। বাঁহ গছৰ আগত জাকে জাকে বগলী পৰিছে। জাক জাক বগলীর কলরবত মুখরিত বাক্সার বরমা পূব চক। বরমার 31 নং রাষ্ট্রীয় ঘাইপথর দাঁতিত থাকা বাহনীত এতিয়া জাক জাক বগলিয়ে এনেদরে বগা ফুল তুলিছে। জাক জাক বগলীর সৌন্দর্য বাতরুয়াই র লাগে চাইছে। তার মাজতে পুনর্বাগতম জানাইছো এক গুরুত্বপূর্ণ খবর। 2023 বর্ষৰ পৰা ৰাজ্যত আৰম্ভ হ'ব স্কিল এডুকেশ্যন। 15 আগষ্টৰ ভিতৰত জল জীৱন আঁচনিৰ অধীনত ৰাইজে পাব খোৱা পানী। প্ৰতিদিনে 55 লিটাৰকৈ পানী পাব ৰাইজে। অভিযোগ থকা স্থানত পাইপৰ পানী পোৱাত অৱশ্যে বিলম্ব হ'ব আৰু অহা বছৰত 28 লাখ পৰিয়ালক জল জীৱন আঁচনিৰ জৰিয়তে সংযোগ কৰা হ'ব। 2024ৰ ভিতৰত 63 লাখ পৰিয়ালক জল জীৱন আঁচনিৰ জৰিয়তে সংযোগ কৰা হ'ব। আৰু সংবাদমেলযোগে এইখিনি কথা ঘোষণা কৰিছে জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। ২০২৪ চনৰ ভিতৰত আমি প্ৰতিঘৰ পৰিয়াললৈকে টেপৰ ৱাটাৰ বা বিশুদ্ধ খোৱা পানী দিব লাগিব, সেই লক্ষ্যত আমি কাম কৰি আছোঁ। যোৱা বছৰ আমাৰ টাৰ্গেট আছিল 24 লাখ মানুহৰ, আৰু 24 লাখ মানুহৰ সৰহসংখ্যক মানুহৰ ঘৰতে ইতিমধ্যে টেপৰ কানেকশ্যন হ'ল। 15 আগষ্টৰ ভিতৰত আমি যিসমূহ সংযোগ হ'ল এই সংযোগসমূহত যাতে আমাৰ যিটো FSTC বুলি যাওঁ নিয়মিতভাৱে পানী পোৱা, প্ৰতিজনলৈ 55 লিটাৰ পানী পোৱা, এই কামখিনি আমি কৰিবৰ কাৰণে 15 আগষ্ট আমাৰ ইঞ্জিনিয়াৰসকলক টাৰ্গেট দিছোঁ, যিখিনিৰ সংযোগ হ'ল। আৰু অহা বছৰৰ কাৰণে আমি 28 লাখৰ টাৰ্গেট ৰাখিছোঁ, 28 লাখ সংযোগৰ টাৰ্গেট ৰাখিছোঁ অহা বছৰটো। কিন্তু আমাৰ 24ৰ লক্ষ্যটো পূৰা আছে যে 24ত আমাৰ অসমৰ 63 লাখ পৰিয়ালক যাতে 24 চনৰ ভিতৰত টেপৰ পানী দিব পাৰোঁ। অসমত মুঠ 24,000 জল জীৱন আঁচনিৰ প্ৰকল্পৰ কাম আবণ্টন কৰে চৰকাৰে, আৰু ইয়াৰে অসমৰ ভিতৰত 18টা পানীৰ প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰাৰ ভিতৰত 10টা পানীৰ প্ৰকল্পই আনুষ্ঠানিকভাৱে মুকলি হ'ল ডিগবৈ সমষ্টিত। জল জীৱন মিছনৰ অধীনৰ আজি 10ম পানীৰ প্ৰকল্প আনুষ্ঠানিকভাৱে শুভ উদ্বোধন বিধায়ক সুৰেণ ফুকনৰ। আৰম্ভ হ'ল ভ্ৰাম্যমান থিয়েটাৰৰ আখৰা। 2022-23 বৰ্ষৰ বাবে এতিয়া সাজু ভ্ৰাম্যমান থিয়েটাৰৰ দলসমূহ। দক্ষিণ কামৰূপৰ ৰাণীস্থিত আখৰা গৃহত ধৰ্মীয় ৰীতি নীতি পালন কৰি নাট্য আৰম্ভ কৰিছে ৰাজতিলক থিয়েটাৰে। ৰাজতিলক থিয়েটাৰে এবাৰ ধ্ৰুৱজ্যোতি শৰ্মাৰ বিবাহ বাৰ্ষিকী আৰু চম্পক শৰ্মাৰ দুখন নাটক পৰিৱেশন কৰিব। গোচাগাঁৱৰ শ্ৰীৰামপুৰত নিশা পুনৰ ডাও ডাওকৈ জ্বলি উঠিল গাঞ্জা কঢ়িয়াই অনা আন এখন ট্ৰাক। 497 কেজি গাঞ্জা সরবরাহ করা ট্রাকত নিশা দুর্বৃত্ত অগ্নি সংযোগ করে প্রমাণ নষ্ট করার বাবে দুষ্কৃতিকারীয়ে ট্রাকখনত অগ্নি সংযোগ করার সন্দেহ করা হয়েছে। গোসাইগাঁওর শ্রীরামপুর স্থিত হিমলতাপুর 31 নম্বর রাষ্ট্রীয় ঘাইপথত জব্দ করা হয়েছিল ট্রাকখন। শোণিতপুর জেলার বরসলার চেঙ্গাহিলৈত 20 বিঘা মাটিত কল খেতিৰ আদৰ্শ দেখুৱাইছে শৈলেন স্বৰ্গীয়াৰী আৰু প্ৰবীণ দৈমাৰী নামৰ দুজন লোকে। অমৃত সাগৰ আৰু G9 আৰু মালভোগ কল খেতি কৰিছে এই দুয়োগৰাকী কৃষকে। কলিয়াবৰৰ অন্যান্য পিছপৰা শ্ৰেণী উন্নয়ন বোৰ্ড আৰু কলিয়াবৰ মহকুমা কল্যাণ বিষয়া কাৰ্যালয়ৰ উদ্যোগত সোমবাৰে বিয়লি চৰকাৰী সামগ্ৰী বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। অন্যান্য পিছপৰা শ্ৰেণীৰ হিতাধিকাৰীসকলৰ মাজত চিলাই মেচিন, ৰন্ধন গেছৰ ষ্ট'ভ, প্ৰেছাৰ কুকাৰ, ক্ষুদ্ৰ ব্যৱসায়ৰ সামগ্ৰী, ছাত্ৰ ছাত্ৰীৰ বাবে শৈক্ষিক সামগ্ৰী আনুষ্ঠানিকভাৱে বিতৰণ কৰা হয়।
রাষ্ট্র আন্তঃরাষ্ট্রীয় কেটামান খবর কিরগিস্তানত হিমস্খলনের ভয়াবহ দৃশ্য এই মুহূর্তে দেখাম আপনার পর্যটকের ক্যামেরাত বন্দী হয়েছে শিহরণকারী এই হিমস্খলনের দৃশ্য অতি ভয়ঙ্করভাবে কি ধরনের পাহাড়ের পর এই হিমস্খলন হয়েছে চাও কি ধরনের ঢল বান্ধি উচ্চ পাহাড়ের শৃঙ্গর পর পাগরি আছে বরফ মুহূর্ততে এই গোটে অঞ্চলট শুভ্র হয়ে পড়েছে বরফে ঢাকি পেলাইছে ইয়া কিরগিস্তানের দৃশ্য আর কিরগিস্তানত এই যে দৃশ্য ইয়া যে পর্যটকের ক্যামেরাত আবদ্ধ হয়েছিল আর মুহূর্ততে তাত যে এক প্রকার প্রকৃতির যে শক্তি সেই যে অনুভব করেছিল তাত থাকা উপস্থিত লোকসকলে Dear God. আর প্রকৃতির শক্তি কি সেয়া যেন এই ভিডিওটে দেখাই দিছে আর ইফালে শ্রীলঙ্কার খবর শ্রীলঙ্কার রাষ্ট্রপতি গোটাবায়া রাজাপক্সের পদত্যাগ 13 জুলাই তারিখের পত্র আগতীয় স্বাক্ষর করে দেশ এরি পলায়ন করেছে গোটাবায়া রাজাপক্সে রাষ্ট্রপতি পদের পদত্যাগ নিশ্চিত হওয়ার পিছতে এটা দেশ নতুন রাষ্ট্রপতি নির্বাচন আবশ্যম্ভাবী হয়ে পড়েছে আর এই কথা ঘোষণা করে দেশ সংসদের অধ্যক্ষ অর্থনৈতিক সংকটত জুরুলা হয়ে পড়া দেশ এটার পিছত আন্ত সমস্যা জর্জরিত হয়ে আছে দেশ আবাসীসল দেশ রন্ধন গ্যাস পেট্রোল ডিজেল বিদ্যুৎ আর খাদ্য সামগ্রীর সংকটে দেখা দিছে ভয়ঙ্কর সংকট চারিফালে রন্ধন গ্যাস সিলিন্ডারের সংকটের এটা শ্রীলঙ্কার হোটেল রেস্তোরাঁ সমূহ খড়িরে জুই জ্বলাই তা তৈরি করা হয়েছে খাদ্য পেট্রোল ডিজেলের নাম নাই পেট্রোল ডিজেলের নাটনির এটা দেশ বাড়িছে সাইকেলের চাহিদা সাইকেলের দোকান সমূহতো দেখা গেছে গ্রাহকের দীঘলীয় শাড়ি মহারাষ্ট্র 7 জেলাত রেড এলার্ট দিয়া হয়েছে মুখলধার বরষুণের জারি করা হয়েছে হাই এলার্ট পালগর রত্নগিরি রায়গড় নাসিক পুনে আর কোলহাপুর গাছিরোলিত রেড এলার্ট জারি করেছে বতর বিজ্ঞান বিভাগে আর বতর যথেষ্ট বেয়া বিগত 24 ঘণ্টাত রাজ্য প্রলয়ঙ্কারী বানত 7 লোকের মৃত্যু ঘটিছে 14 জুলাইলৈ এই 7 জেলাত নেড়ানেপেড়া বরষুণ আগজাননী দিছে আই এম ডি এ আর যার বতর বিজ্ঞান কেন্দ্রে জারি করেছে হাই এলার্ট রেড এলার্ট দিয়া হয়েছে এই স্থান সমূহ মুম্বাই টু অরেঞ্জ এলার্ট জারি করেছে আই এম ডি এ আগন্তুক 3 দিনলৈ মুম্বাই শহর হবলীয় বরষুণ আর বানর অরেঞ্জ এলার্ট দিয়া হয়েছে আর এটালে রাজ্য বানত প্রাণ হেরাইছে 83 লোকে 1 জুলাইর 10 জুলাইর ভিতর বানত মৃত্যু হওয়া লোকের এই তথ্য প্রকাশ করেছে দুর্যোগ প্রশমন বিভাগে বানত প্লাবিত রাজ্য 13টা এন ডি আর এফর দলে তাত উদ্ধার অভিযান চলাই গেছে ইপিনে পুনে দুটাক ভূমিস্খলনের ঘটনা ঘটিছে আর পুনের ভীমাশঙ্কর মন্দিরের সমীপতে ভূমিস্খলন অবশ্যই ভূমিস্খলনত অসৌভাগ্যবশত কোনো লোক হতাহত হওয়া নাই গাছিরোলির বানত এতালেক 3 লোক সন্ধানহীন হয়ে আছে নেড়ানেপেড়া বরষুণের ফলত জেলাখনত বানর তাণ্ডব চলিছে আর সোমবারে বানত প্লাবিত হয়েছে জেলাখনের পরিদর্শন করে বানত প্লাবিত ঠাইবুর পর্যবেক্ষণ করে রাজ্যখনের মুখ্যমন্ত্রী একনাথ শিন্দে আর উপমুখ্যমন্ত্রী দেবেন্দ্র ফডণবীশে
আৰু একে অৱস্থা গুজৰাটতো গুজৰাটতো প্ৰলয়ংকাৰী বানত এতিয়ালৈকে 63 গৰাকীৰ মৃত্যু ঘটিছে ৰাজ্যখনত 1 জুনৰ পৰা এতিয়ালৈকে বান আৰু ভূমিস্খলনত লগতে বজ্ৰপৰি আৰু দেৱাল খহি মৃত্যু কাকোৱালি লৈছে 63 গৰাকী লোকে ৰাজ্যখনৰ 33টা অঞ্চলত পৰিছে বজ্ৰ মুখলধাৰ বৰষুণৰ বাবে দেৱাল খহি 8জন লোকৰ মৃত্যু ঘটিছে বানত ডুব গৈছে 16জন লোক আৰু 16জন লোকৰ বানত ডুব গৈ মৃত্যু কাকোৱালি লৈছে তেওঁলোকে ইফালে গছ পৰি 5জন লোকৰ প্ৰাণহানি হৈছে আৰু বিদ্যুতৰ খুঁটা পৰি মৃত্যু ঘটিছে 1জন লোক সোমবারে গুজরাটৰ দুর্যোগ প্রশমন মন্ত্রী রাজেন্দ্র ত্রিবেদীয়ে সদরি করে এইখিনি কথা জিলাখনৰ বানত প্লাবিত এঘাৰ ক্ষমা কৰিব ৰাজ্যখনৰ বানত প্লাবিত এঘাৰ জিলাৰ 10,674 জন বানাক্রান্ত সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰিছে প্ৰশাসনে গুজৰাটত অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ বাবে 3 দিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে সকলো স্কুল কলেজ শিক্ষা প্ৰতিষ্ঠান আগন্তুক 5 দিনলৈ ৰাজ্যখনত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে গুজৰাটৰ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী বেটা তু আমার তোরে আৰু ইফালে তেলেংগানাতো একেই পৰিৱেশ তেলেংগানাতো এলাৰ্ট জাৰি দিয়া হৈছে মুখলধাৰ বৰষুণৰ বাবে ৰাজ্যখনত এলাৰ্ট জাৰি কৰা হৈছে বৰষুণৰ বাবে বৃদ্ধি পাইছে গোদাবৰী নদীৰ জলপৃষ্ঠ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট বানৰ প্ৰকোপ বৃদ্ধি পোৱাৰ আশংকাত স্কুল কলেজ বন্ধ দিয়া হৈছে তেলেংগানা চৰকাৰে এই বন্ধৰ ঘোষণা কৰিছে চাৰিওফালে বান বিভীষিকা বিভিন্ন ঠাইত বানে যথেষ্ট ক্ষয়ক্ষতি কৰিছে আৰু ইয়াৰে সৈতে সময় হ'ল মিডডে 18 সামৰাৰ নমস্কাৰ।